সকলোকে স্বাগতম জনাইছোঁ অটোমেটিভ ৰাইডাৰ চেনেলটোলৈ। আজি আপোনালোকক দেখুৱাম নেক্সাৰ বেলেনো ফ্ৰণ্ট বাম্পাৰ অলৰেডি ডেমেজ হৈ আছে বেলেনো এখনৰ। তো ৰিপ্লেচৰ প্ৰচেছটো দেখাম সকলোকে। তো ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ চাই থাকক। হ'ব আপোনাৰ ফ্ৰণ্টৰ বাম্পাৰটো, লোৱাৰ গ্ৰিল চেঞ্জ হ'ব, আপোনাৰ লোৱাৰ গাৰ্নিছটো চেঞ্জ হ'ব, লোৱাৰ মেম্বাৰ চেঞ্জ হ'ব, আপোনাৰ ফেণ্টা লাইনিং চেঞ্জ হ'ব আৰু ইঞ্জিনৰ গাৰ্ড দুটা চেঞ্জ হ'ব আৰু এপ্ৰনৰ এই লেগটো আপোনাৰ ৰিপেয়াৰিঙত হৈ যাব আৰু আপোনাৰ AC লিকুইড পাইপটো ৰিপ্লেচ কৰা হ'ব। আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। গাড়ীখন ৰিচেক কৰি সম্পূৰ্ণ হৈ গ'ল কাষ্টমাৰক ডেলিভাৰী দিবৰ কাৰণে। আৰু আপোনালোকৰ মাৰুতি গাড়ীৰ বিষয়ে কিবা ইনকুৱাৰী থাকিলে মোক কমেণ্ট কৰি জনাব। তো আপোনালোকক কমেণ্টৰ ৰিপ্লাই কৰি দিম। আজি ভিডিঅ'টো ইমানেই। সকলোকে ভিডিঅ'টো চোৱাৰ কাৰণে ধন্যবাদ। যদি আপোনালোকে এতিয়ালৈকে অটোমেটিভ ৰাইডাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু ভিডিঅ'টো এটা লাইক কৰি যাব। ধন্যবাদ।